তাৰমানে ইয়াক লৈ আহিলোঁ দেউতা মানে ব্ৰইলাৰ ছাগলী এইবিলাক নোখোৱাওঁ আৰু একদম পিয়ৰ লোকেল মুৰ্গী খুৱাই দিওঁ একদম এইফালে এয়া মাংস মানে একদম মানে জিৰাত বনোৱা মাংস জ্বলা মছলা নিদিয়া মাংস খাবা এইটো খাবাই লাগিব তুমি প্ৰমিছ কৰি থৈছা মোক হয় নেকি আৰু ঠিক আছে এইফালে গৈ বাকী আৰু আহি পোৱাৰ লগে লগে মানে চাহ দিলে বিস্কুট নাখালোঁ মই এইফালে লৈ লৈছে আৰু মানে কাম নাই আৰু চব খাম এতিয়া চাহ খাই হৈছে আকৌ তাহলে ঘৰলৈ আহিছো কি নাখাম নেকি আৰু হেল্ল' গাইজ নমস্কাৰ মই ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনালোঁ গাইজ আমাৰ ঘৰৰ ওচৰতে বজাৰ হয় মানে বুধবাৰে প্ৰত্যেক বুধবাৰে বজাৰ লাগে আজি বজাৰলৈ গ'লোঁ বজাৰলৈ গৈ মানে লৈ আহিলোঁ ইফালে মাছ আৰু ইফালে ফুলকবি ন আৰু একদম লগতে আছে ধনিয়া দেখিছেনে পুৰা ধনিয়া তাৰমানে আজি 10 টকাৰ ধনিয়া দিছে বাৰু দেই আগৰ নিচিনা নহয় এতিয়া ধনিয়া দিবলৈ লৈছে এইখিনি দেখিছেনে পুৰা দিলে বজাৰলৈ যোৱা এটাই কথা মানে তুমি ক'বানে মই কওঁ বজাৰলৈ গ'লোঁ তাৰমানে আমাৰ এভাগৰ আমাৰ এই ভাগৰ দেউতাক মানে কি হৈ আছে কৈ দিয়াচোন ক'বলৈ বেয়া লাগিছে তোমাৰ হেৰি মাংস খাওঁ বুলি কৈছে আকৌ একো হৈ থকা নাই তোমাৰ হাতে তুমি এনেকৈ স্পেচিয়েলকৈ বনাই খোৱালে আকৌ তোমাৰ হাতে খাবলৈ মন গৈ আছে মানে সেইদিনাখন মাজত অকণমান গাটো অসুস্থ হৈছিলে সেই মানে মই ঘৰলৈ আহোঁতে সেইদিনাখন খুৱাই পঠিয়ালোঁ সেইদিনাখন বা একেবাৰে আমাৰ সেই মাংসৰ কথাই কয় হয়নে হা খিতিজ ভাই একদম টেষ্টি টেষ্টি বনাই তো সেয়ে এতিয়া মানে আজি গ'লোঁ দেউতাই মানে কি হয় মই মানে বেলেগ নোখোৱাওঁ বুলি এইটো ধৰাচোন ধৰা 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 এইটো উলিয়াই দে এটা একদম ধুনীয়া পিয়ৰ লোকেল এটা লৈ আহিলোঁ লোকেল মুৰ্গী একদম মজা দেখিছেনে এইটো পিয়ৰ দেশী মুৰ্গী আৰু ঘৰৰ এইটো থোৱা এইটো ভালকৈ থোৱা মৰি যাব তাৰমানে ইয়াক লৈ আহিলোঁ দেউতাক মানে ব্ৰইলাৰ ছাগলী এইবিলাক নোখোৱাওঁ আৰু একদম পিয়ৰ লোকেল মুৰ্গী খুৱাই দিওঁ একদম মজাকৈ বনাই বিনা মছলাত আৰু মানে গৈ বনাই কৰি লৈ বেলেগে বনালে বোলে জ্বলা পায় জিভাখনৰ পৰা জ্বলা খাব নোৱাৰে তুমি বনালে জ্বলা নাপায় কি এতিয়া মিঠা দি দিয়া তুমি এতিয়া মই চেনি দি বনাওঁ যে সেইকাৰণে যাওঁ মানে ধুনীয়াকৈ আমি খাম মাছ ফুলকবি মাছ খাম আমি আৰু দেউতাক আমি লৈ যাওঁ এইটো বনাই কৰি গুচি আহোঁ ধুনীয়াকৈ বনাওঁ আৰু বনাওঁতে মই অকণমান দেখাই দিম বাৰু তো একদম বিনা মছলাত আৰু তাৰমানে আদা নহৰু জিৰাত বনাই দিম তো দেউতাক ধুনীয়াকৈ খুৱাই কৰি দেখাই আৰু গোটেইখিনি দেখাম আৰু মুঠতে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব আৰু হয়নে নহয় দেখাই দিব বাহিৰে বাহিৰে আমাৰ মানে এওঁ ভাগৰ ঘৰখন জন্মঘৰখন দেখাই দিব তো আপোনালোকে চাব পাৰিব আজি তো গাইজ দেৰি কৰি নাথাকোঁ এতিয়া মানে বজাৰৰ পৰা আহি পালোঁ দেহাক লৈ আহোঁগৈ আৰু ইফালে তুমি ফুলকবি একদম জোল ভালকৈ বনাবা কিন্তু দেই মুৰ্গীটো লৈ আহিছোঁ সন্ধিয়া হ'ল তুমি চাফা কৰিবানে খালি একদম মানে আধা নহৰু অকণমান জিৰাত বনাই দিলোঁ আৰু জিভাখনতো নোৱাৰে জ্বলা খাব যাব মানে কি হয় কি হ'ল নাজানো দেউতাৰ আগৰ পৰাই জলকীয়া খাবলৈতো দূৰৈ কথা মছলা মছলা খালেও জ্বলা পায় মানে জন্ম হোৱা পোৱালি নিচিনা সৰু পোৱালি নিচিনা বয়স হ'লে সৰু পোৱালি হৈ গ'ল আৰু এইফালে এয়া গোটা জিৰাটো মই আগতে দিব লাগিছিলে বাৰু এতিয়া দি দিছোঁ আৰু এইফালে হৈ গ'ল আদা নহৰু ইয়াতে বনিব তাৰমানে ইয়াতে বনিব আৰু অকণমান জিৰা দিম আৰু এইফালে এয়া মাংস মানে একদম মানে জিৰাত বনোৱা মাংস জ্বলা মছলা নিদিয়া মাংস এইফালে আমাৰ কাৰণে ৰাখিছোঁ সেইখিনি দেউতাৰ কাৰণে কাঢ়ি দিয়া হ'ল আৰু আমাৰ কাৰণে কি কৰিম জানেনে আমি ওপৰতে ইয়াতে অলপ অলপ মছলা দি দিম এতিয়া আমি কাৰণ একদম মছলা দিয়াই নাছিলোঁ এই মছলা অকণমান অকণমান দি দিম এয়া এনেকৈ দি দিলোঁ অকণমান অকণমান চব দি দিলোঁ জলকীয়া কেঁচা জলকীয়া অলপ চেতালি দি দিয়া এতিয়া জলকীয়াও দিয়া নাছিলোঁ এতিয়া কেঁচা জলকীয়া অকণমান চেতালি দি দিলে হ'ল আৰু মানে ঘৰৰ দেউতা মানে বেমাৰী মানুহটো অকণমান সুদা জিৰাতে বনাই লৈ লৈছোঁ আৰু ইয়াত এতিয়া মছলা মানে জলকীয়া টুপাই চুপাই দি দিয়া যি কৰা কৰা খালি এইটো অকণমান উতলি দিব দিলে হ'ল আৰু এই এনেকৈ লৈ গৈ কেইটা আৰু ভাতো হৈ গ'ল চিটি মাৰি দিলে এইফালে দালি তেল মাৰিব এতিয়া দালি তেল মৰাৰ লগে লগে লগ পাই আছোঁ দেখাম বাৰু
এই ফালে একদম পুরা টিফিনত গরম গরম ভাত লৈ লৈছে বাপাক খাবলে ন ভাত দালি মাংস ভাই লৈছে কিন্তু পুরা ভরা লৈছে আর এই ফালে আমার দেখা বহি আছে কিবা তা খোয়া কি হয় এটো খেলনা না পালো শিবসন চিপছত খেলনা পালা আৰু কি স্কুল পাওঁতে মোক এটা ডিমাণ্ড কৰি ৰাখিছে চিপছ খাম বুলি কৈছিল নে কি খাম বুলি কৈছিল এতিয়া গৈ খাবা নে হয় নি আৰু ঠিক আছে এইফালে গৈ ভাতকেইটা ধুনীয়াকৈ খুৱাই থৈ আহোঁগৈ ন হয়নে এয়া চাহ লাল চাহ আহি আহি পালোহি আৰু আহি পোৱাৰ লগে লগে মানে চাহ দিলে বিস্কুট নাখালো মই ইফালে লৈ লৈছে মানে কাম নাই আৰু একো নহয় এই মানুহৰ কথা কৈ আছে একদম গৰম ধোঁৱা মিলি আছে দালি ইয়াত মাংসখিনি থৈছে নেকি আহি পালে ঘৰ ঘৰ পাই মানে কি হ'ল এই বাদাম আৰু বুট উলিয়াই লৈছোঁ তুমি পানী অকণ লৈ আহা যোৱা লগতে অ' সেয়া কোনে খাব তুমি পানী লৈ আহা যোৱা পানী অকণ লৈ আহা বা এই পানী আহি পাই গ'ল পানী আহি পাই গ'ল খুলি দিয়া দেখা এই পানীটো আৰু মানে কি ধুনীয়াকৈ ভাত বনাই কৰি লৈ গ'লোঁ দি থৈ আহিলোঁ আৰু দেউতাই খালে হয় খোৱা অকণমান মানে কি হ'ল সন্ধিয়া নাখাওঁ বুলি ক'লে আৰু সন্ধিয়া টাইমটো নাখাওঁ অকণমান দেৰিকৈ খাম তো সেইকাৰণে আমি ভাবিলোঁ দেৰিকৈ যেতিয়া খাব আমি তাত থাকি লাভ নাই বোলো চাহ তাহ খালোঁ আমিও ধুনীয়াকৈ খাইবই আমিও ঘৰলৈ আহিলোঁ কাৰণ যে প্ৰাঞ্জলক পঢ়াবলগীয়া আছে আহি তাক পঢ়াইছোঁ প্ৰায় এঘণ্টামান পঢ়ালোঁ পঢ়ালোঁ এতিয়া আৰু কি কৰিবা সেইটো সেইটো ক'ব নালাগে সেইটো মই ক'লোঁ তাৰপিছত কি কৰিবি মানে আমাৰ কৰ্তব্যটো আমি পূৰা কৰি থৈ আহিলোঁ কাৰণ কিয় দেউতাক খাম বুলি কৈছিলতো মোৰ হাতে কেইটামান খাম বুলি কৈছিল যিহেতু মই বনাই কৰি নি ধুনীয়াকৈ লোকেল মুৰ্গী একেবাৰে মচলা চচলা নিজাকৈ ধুনীয়াকৈ বনালোঁ আৰু ধুনীয়াকৈ খুৱাই থৈ আহিলোঁ খুৱাই থৈ অহা নাই দি থৈ আহিলোঁ খাব আৰু তাৰমানে তেখেতে অকণমান দেৰিকৈ খাব আঠটা বজাতে কোনে খাই ভাল পায় কাৰণে দি থৈ আহিছোঁ সেইকাৰণে দি থৈ আহিলোঁ এতিয়া এতিয়া দি থৈ আহিলোঁ যেতিয়া খাবই বাৰু যি হওক দিনে আৰু আমিও মানে এতিয়া ভিডিঅ' কৰি নাথাকোঁ আৰু কিবাকিনি আমাৰ ঘৰত বনাইছে আজি দিনত ফুলকবি দি ভাত খালোঁ কি মজা লাগিছে মাছ আৰু এতিয়াও মাছ আছে নে মাছ আছে নে তো মাছ চাছ দি একদম ধুনীয়াকৈ খাব লাগিব তো গাইজ গুড নাইট আজি মানে ভিডিঅ' দীঘল কৰি নাথাকোঁ অকণমান দীঘল ছুটি হ'ল আজি ভিডিঅ'টো তো নেক্সট ভিডিঅ'ত আকৌ ভালকৈ লগ পাম তো গুড নাইট শুভৰাত্ৰি সকলো ভালে থাকক বুলি কৈয়ে ভিডিঅ'টো সমাপ্ত কৰিছোঁ নে কি কোৱা মজা এটা ভিডিঅ' লৈ কাইলৈ আকৌ আহিম সেই এতিয়ালৈ বাই বাই